দ্বিতীয়ত প্ৰথমবাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় নাট্য মহোৎসৱ কক্ৰাঝাৰত 7 দিনীয়াকৈ আয়োজন কৰা হৈছে নাট্য মহোৎসৱ বিভিন্ন ভাষা বিশ্বৰ প্ৰখ্যাত শিল্পীৰ নাট্য প্ৰণয়ন প্ৰথমবাৰৰ বাবে বিটিআৰত আয়োজন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় নাট্য মহোৎসৱৰ লৱৰগীত থিয়েটাৰৰ গ্ৰুপ আৰু বিটিআৰ চৰকাৰৰ উদ্যোগত 7 দিনীয়াকৈ আয়োজন কৰা হৈছে এই আন্তঃৰাষ্ট্ৰীয় নাট্য মহোৎসৱৰ নাট্য মহোৎসৱত বড়ো অসমীয়া নেপালী হিন্দী সিংহল মালায়ালমকে ধৰি বিভিন্ন ভাষাত বিশ্বৰ বিভিন্ন প্ৰখ্যাত নাট্যশিল্পীৰ 13খনকৈ নাট প্ৰণয়ন কৰে ৰাজস্থানী ভাষাত শেষৰখন নাটক ৰোদালী উপভোগ কৰি আনন্দিত হৈ পৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো সামাজিক মাধ্যমৰ যোগেদি প্ৰমোদ বড়োৱে উল্লেখ কৰে যে এনে অনুষ্ঠানে নৱপ্ৰজন্মৰ মাজত নাট্যকলাৰ প্ৰচাৰ কৰিব আৰু উচ্চাকাংক্ষী বড়ো নাট্যশিল্পীসকলকো সুন্দৰ সুযোগ প্ৰদান কৰিব নিউজ ডেস্ক টিএনএল নিউজ